নমস্কাৰ, আকৌ ধুনীয়া আহিল আপোনালোকৰ বাবে। এইযোৰ হৈছে চিল্ক কটনৰ, খুব ধুনীয়া। ইয়াতে অকল চিলভাৰ গুণা কৰি ধুনীয়াকৈ বনোৱা হৈছে, একেবাৰে চফ্ট কোৱালিটিৰ, পিন্ধি ভাল পাব। এইযোৰা ল'ব পাৰিব 1800 টকা। 1800 টকা ধুনীয়াকৈ ৰেডি টুৱে থাকিব। এইযোৰ হৈছে কটন ৰুণী স্কাই ব্লুত, খুবেই ধুনীয়াকৈ বনোৱা হৈছে। স্কাই ব্লুত ব্লেক কালাৰ ফুল কৰি বনোৱা হৈছে ধুনীয়াকৈ। এখন হ'ব মেখেলাখন। এযোৰা ল'ব পাৰিব 2500 টকা, লগতে ধুনীয়াকৈ ৰেডি টুৱে থাকিব। আৰু এইযোৰ হৈছে হোৱাইটত, এযোৰ কিন্তু খুব মৰম লগা হোৱাইটত, এনেকৈ গোটেই বডিটোত এনেকৈ বুটা কৰা হৈছে ধুনীয়াকৈ। এখন হ'ব মেখেলাখন, এযোৰ ল'ব পাৰিব 2500 টকা। আৰু এযোৰ হৈছে কটন ৰুণী য়েল্ল' কালাৰত, খুব ধুনীয়া। এযোৰ ল'ব পাৰিব 2300 টকা, 2300 টকা ধুনীয়াকৈ ৰেডি টুৱে থাকিব। এযোৰ হৈছে চিল্ক কটন, এযোৰ ৰেডি কৰি থোৱাই আছে চিল্ক কটনৰ। এযোৰ ল'ব পাৰিব 1800টকাত, একেবাৰে চফ্ট কোৱালিটি, গৰমত পিন্ধি ভাল পাব। 1800 টকাত ল'ব পাৰিব। এযোৰ হৈছে কটন ৰুণী, এনেকৈ ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে, ৰেডি কৰি থোৱাই আছে। এযোৰ ল'ব পাৰিব 2400 টকা, 2400 টকা ধুনীয়াকৈ ৰেডি টুৱে থাকিব। আৰু এযোৰ হৈছে চিল্ক কটনৰ, মেহেন্দ্ৰী গ্ৰীণ কালাৰত বনোৱা হৈছে, এনেকৈ কপাৰ গুণা কৰি ধুনীয়াকৈ। এখন হ'ব মেখেলাখন, এযোৰ ল'ব পাৰিব 1800, আৰু এযোৰো খুব মৰম লগা।